হেল্ল' ফ্ৰেণ্ডছ কি খবৰ মই কিছু আৰু আপোনালোকে চাইছে কিছুকাৰ্টিক গাঁৱলীয়া ল'ৰা ইউটিউব চেনেল আৰু আজি এণ্ট্ৰিটো প্ৰথমতে মানে মই বেক কেমেৰাৰে দি দিছোঁ আৰু আপোনালোকক মই এইটো কাৰণে দেখাই দিছোঁ আজি পৰিৱেশটো চাওকচোন আপোনালোকে আৰু আজি আমি যুমনে মই ধুনীয়াকৈ সুন্দৰ পৰিৱেশৰ মাজেৰে আমি যাবলৈ ওলাইছোঁ বলবম আৰু আমি যাম নাৰিকলি মন্দিৰলৈকে আৰু আপোনালোকে নিশ্চয় জানে চিপাঝাৰৰ পৰা বেছি দূৰ নহয় দুই তিনি কিলোমিটাৰমান দূৰত আছে নাৰিকলি মন্দিৰ আৰু আপোনালোকে কেতিয়াবা আহিব তাত বহুত ধুনীয়া লাগে আৰু ব'লব গৈ আচলতে বহুত ধুনীয়া লাগে আৰু বহুত মানুহ বহুত মানুহ আৰু এতিয়া আমি পাই গ'লোঁ দুনি আৰু দুনীত ধুনীয়াকৈ আমি অলপমান গাড়ীখনত তেল ভৰাই লওঁ কাৰণ গাড়ীখনত তেল নভৰালে গাড়ীখন নচলে এতিয়া তেল ডিপু পাই গ'লোঁ এতিয়া ইয়াতে ধুনীয়াকৈ তেল অলপমান ভৰাই আমি যুমনে ময়ে ইয়াৰ পৰা যাত্ৰাটো আৰম্ভ কৰোঁ আৰু অৱশেষত আহি আহি আমি পাই গ'লোঁ নাৰিকলি মন্দিৰ এইটো চাওক আপোনালোকে নাৰি টেকলি মন্দিৰৰ মেইন গেটত আমি থিয় হৈ আছোঁ আৰু এতিয়া ভিতৰলৈ যাবলৈ ভয় লাগিছে কাৰণ ইয়াৰ পৰা য'ত আপোনালোকে মোক দেখিছে তাৰপৰাই আচলতে লাইন আৰু আমি যিমানে মানে ধূপ দুটা কিনি ল'লোঁ তাৰপিছত চাকি বন্তি কিনিম এতিয়া ধূপকেইটা দি জ্বলাই দিবৰ কাৰণে আমি মানে ঠাই বিচাৰি পোৱা নাই সেইটো কাৰণে অৱশেষত আমি বাহিৰত অলপমান চাকি বন্তি কিনি ল'লোঁ ভিতৰলৈ যাম বুলি কিন্তু তথাপিও মেইন ভিতৰত যে আজি যাই পাম সেইটো কথা আমি ভবা নাই গতিকে এতিয়া আমি ইয়াতে ধুনীয়াকৈ বাহিৰত মানে চাকি বন্তি দিয়াৰ সুবিধা কৰি দিছে তাতে আমি বাহিৰত চাকি বন্তি দি দিওঁ আৰু তাতে সকলোৱে তাতে জ্বলাই যদি ভিতৰত যাব পাৰে ৰাতিপুৱাই আহিলে ভিতৰত যাব পাৰি আমাৰ আচলতে আহোঁতে অলপমান প্ৰব্লেম হৈ গ'ল মানে অলপ দেৰি হৈ গ'ল আহোঁতে আমাৰ অলপমান বেলেগ কামো আছিল তাৰ পৰা আমি বাহিৰে বাহিৰে ইয়ালৈ গুচি আহিলোঁ তো অৱশেষত আমি ধুনীয়াকৈ অকণমান জেগা পালোঁ বাৰু অকণমান জেগা পালোঁ তাতে চাকি দিবৰ কাৰণে ইয়াতে প্ৰত্যেক মানুহে মানে ইয়াতে চাকি দিছে যিসকলে মানে অলপ দেৰিকৈ আহি পাইছে আৰু যিসকল ৰাতিপুৱা আহি পাইছে তেওঁলোকেও মানে ভিতৰত দিব পাৰিছে আৰু অকণমান জেগাত মই ইয়াতে চাকি দিলোঁ তাৰপিছত এয়া জুমনে চাকি দি আছে তাক মানে মই কিবাকৈহে মানে তাক মই ভিতৰত সোমাই দিছোঁ চাকি তাকি দি উঠি ল'লোঁ আমি আৰু এতিয়া একদম ভিতৰত বহুত মানে বহুত হিট বহুত হিট মানি চাওক আপোনালোকে কিমান মানুহ লাইন হৈ আছে কিমান মানুহ একদম আৰু জুমনে মই এতিয়া অলপমান ওলাই আহিছোঁ অলপমান জিৰাম বুলি আৰু একদম ভিতৰত মানে একদম থাকিব নোৱাৰে এনেকুৱা গৰম মানুহ ত' গাই চাওক না আপোনালোকে মানুহৰ লাইন চাওকচোন একদম এইটো এইটো ৰাস্তা এই গাড়ী গৈ আছে চাওক আপোনালোকে এইটো ৰাস্তাৰ একদম আগৰ পৰা লাইন এনেকুৱাকৈ লাইন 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 একদম পূৰা একদম ভিতৰলৈকে লাইন আমি মেইন ভিতৰত যাব নোৱাৰিলোঁ সেইটো কাৰণে মানে আমাৰ আহোঁতে অলপ দেৰি হ'ল আমি তাঁত লাইন হ'ব লাগে তাঁত লাইন হ'লে আমাৰ একদম সন্ধিয়া হৈ যাব ভিতৰৰ পৰালৈকে গতিকে আমি ইয়াতে ধুনীয়াকৈ আমি চাকি বন্তি দি ল'লোঁ ইয়াতে চাকি বন্তি দিয়াৰ ঠাই আছে তাতে চাকি বন্তি দি ল'লোঁ লৈ উঠি আমি অলপমান সেৱাকাৰিফালে আমি এতিয়া অলপমান এইখিনি জেগাত আহি গ'লো জিৰাবৰ কাৰণে আৰু ইয়াতে চাওক মানুহবোৰ জিৰাই আছে আৰু এতিয়া আমি পূৰা ঘামাই গৈছোঁ একদম পূৰা ঘাম উলি গৈছে এই একদম লাইনত থিয় হৈ থাকোঁতে এই কিমান পূৰ পৰা লাইনত থিয় হৈ হৈ একদম পূৰা মানে কিবা হৈ গৈছে তই গাইজ এতিয়া আমি বুট আনিব পৰা নাই সেয়াকে মান মানুহ চাওকচোন আৰু আমি আমাৰ লগত আৰু এজন বন্ধু আহিছিল আৰু সিয়াক মানে আমি বুট আনিব দিলোঁ সি মানে বুট অনাত এক্সপাৰ্ট একদম পূৰা মানে এয়া চাওকচোন মানে এই ইয়াত বুট আনিলে চাওক আপোনালোকে এয়া দেখাই দিছে এক্সপাৰ্ট তই গাইজ ধুনীয়াকৈ এতিয়া আমি অলপমান ইয়াতে ফুৰিলোঁ আৰু লগতে অলপমান চালোঁ মানে বাহিৰৰ পৰিৱেশটো ধুনীয়াকৈ আমি চালোঁ আৰু আজি ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ আৰু এইকেইটা কৰোঁ ছোৱালী ঠিক আছে বাৰু বাই বাই